হেল্ল' এভৰিৱান নমস্কাৰ পুনৰ এটি নতুন ভিডিঅ' লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি এটা ড্ৰয়িং ভিডিঅ' লৈ আহিছোঁ। এই ডিজাইনটো চাওকচোন। এইটো মই কেইদিনমানৰ আগতে আপোনালোকক দিছিলোঁ ইয়াৰ টিউটৰিয়েলটো, আৰু এইটো মিচিং ডিজাইনত কৰিছোঁ। ইয়াত মই গুজৰাটী চিলাই কৰিছোঁ আৰু বহুতে ভাল পাইছে ভিডিঅ'টো চাই আৰু শিকিব পাৰিছোঁ বুলিও কৈছে। কেইবাগৰাকী ভিউৱাৰ্ছে কমেণ্ট কৰিছিলে তেওঁলোকক ড্ৰয়িংটো লাগে বুলি, সেয়ে আজি মই আপোনালোকক কৰি দেখুৱাম বুলি ভাবিছোঁ। আঁকিবৰ বাবে মই লৈছোঁ এখন গ্ৰাফৰ বহী। আপোনালোকে প্লেন বহীটোও পাৰিব, খালি স্কেল দি আঁকিব লাগিব। ইয়াত ধুনীয়াকৈ ঘৰবোৰ বনোৱা থাকে, সেইটো কাৰণে ইয়াত কৰিবলৈ ভাল হয়। এতিয়া মই সৰু সৰু তিনিটা ঘৰকৈ লৈছোঁ, দীঘে তিনিটা আৰু পথালি তিনিটাকৈ এনেকৈ আঁকি গৈছোঁ। মই যেনেকৈ আঁকি গৈছোঁ তেনেকৈ আঁকিলেই হ'ব। আৰু মোৰ আঁচবোৰ ইমান ফিট হোৱা নাই, আপোনালোকে অলপমান ফিটকৈ আঁকিব, স্কেল পাৰি ল'ব। মই এনেই আপোনালোকক অকণমান আভাস এটা দিছোঁহে কেনেকৈ আঁকি ল'ব পাৰি, কিন্তু মোৰ ধুনীয়াকৈ অঁকা আছে, সেইটো মই একেবাৰে শেষত দিম বাৰু। কিন্তু প্ৰথমতে কেনেকৈ আঁকিব লাগে সেইটোহে দেখাই লৈছোঁ। এয়া এপাহ ফুল হৈ গৈছে। এতিয়া এই ফুলপাহৰ পৰা 3 ঘৰ দূৰত্বত আঁকিব লাগিব অন্য পাহ ফুল। এনেকৈ 3টা ঘৰ এৰি দিব লাগিব মাজত। তাৰপাছত আকৌ 3টা সৰু সৰু ঘৰ লৈ পিনি আঁকি যাব লাগিব। আপোনালোকে 4টা বা 5টা এনেকৈ ল'ব পাৰিব, অলপ ডাঙৰ কৰি ল'লে মানে সূতা অকণ বেছিকৈ লাগে, কাৰণ ডাঙৰ ঘৰবোৰ ফিল আপ কৰিবলৈ দুডলীয়াকৈ ল'লেহে ডাঠ হয়। যদিহে সৰুকৈ আঁকে তেতিয়া এডলীয়া সূতাৰে কৰিব পাৰিব। এয়া 2 নম্বৰ পাহিটো হৈ গৈছে আঁকি পিনি। এতিয়া ইয়াৰ তলত আকৌ এপাহ দিব লাগিব। এনেকৈ 3টা ঘৰ ল'ব সৰু সৰু, একেদৰে আঁকিব লাগিব। গোটেই ডিজাইনটো মই আঁকি দেখুৱাওঁ আপোনালোকক। এতিয়া ইমানতে সামৰি দিছোঁ। এতিয়া গোটেই ডিজাইনটো চাওক। এইটো মই কালাৰবোৰ চেঞ্জ কৰি আঁকি থৈছিলোঁ, কাৰণ তেতিয়াহে ধৰিব পাৰি কোনডোখৰত কি কালাৰ দিব লাগিব। এইডোখৰত মই এনেকৈ ৰেড দিছোঁ, এতিয়া তললৈ ৰেড হ'ব। তাৰ পৰা ব্লেক দিছোঁ, আকৌ ওপৰলৈ ব্লেকেই হ'ব। মাজত থকা বুটাটোত মই ব্লু কালাৰ দিছোঁ। আগতে এইটো কাৰণে কালাৰবোৰ চেঞ্জ কৰি দিছোঁ যাতে বুজাত সুবিধা হয়। এয়া চাওক, মেখেলাখনতো মই তেনেকৈ বেলেগ বেলেগ কালাৰে কৰিছোঁ, তেতিয়াহে মিচিং ডিজাইনটো ধুনীয়াকৈ ওলাই পৰিব। এয়া চাওক, ড্ৰয়িংটোত যেনেকৈ কালাৰবোৰ চেঞ্জ কৰি অঁকা হৈছে তেনেকৈ মেখেলাখনতো একেদৰে কৰিছোঁ। এতিয়া ব্লেকৰ ওপৰত ব্লেক আৰু ৰেডৰ ওপৰত ৰেড তেনেকৈ দিয়া হৈছে। গোটেই কাপোৰযোৰতে এনেকৈ কালাৰ মিলাই কৰি গ'লে খুব ধুনীয়া লাগে দেখিবলৈ। আৰু মাজত আপোনালোকে ইয়াৰে সৰু সৰু বুটা এটা দিবও পাৰে। এতিয়া মই আপোনালোকক এই ড্ৰয়িংটো আঁকি দেখুৱালোঁ, কেনেকুৱা পালে কমেণ্ট কৰি জনাব। আৰু যিসকল দৰ্শকে মোৰ এই ভিডিঅ'টো প্ৰথমবাৰৰ বাবে চাইছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আকৌ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ।